কেট সি এ বি চিটিজেনশ্বিপ এমেন্ডমেন্ট বিল অর্থাৎ নাগরিকত্ব সংশোধনী বিধেয়ক। তো আপনি যদি এই বিলখনের বিষয়ে কিছু কথা জানি বিচার আর আমি কিয় প্রটেস্ট করার প্রয়োজন তার বিষয়ে যদি জানি বিচার ভিডিওটি চাই থাকুক শেষলৈকে। নমস্কার বন্ধুসকল, আর আপনি চাই আছে শ্রীমতী ডেসপার্ক। চিটিজেনশ্বিপ এমেন্ডমেন্ট বিল অর্থাৎ কেবৰ বিষয়ে মই কব বিচাৰিছো। এই বিলখন 2016 চনৰ 19 জুলাই তারিখে সংশোধনীভাবে লোকসভাত প্রস্তাব জনোৱা হৈছিল। 1955 চনৰ নাগরিকত্ব যখন আইন আছে তাক সংশোধনীভাবে 2016 চনৰ 19 জুলাই তারিখে সংশোধনীভাবে প্রস্তাব জনোৱা হৈছে। আর যদি এই বিলখন পাশ হয়ে যায় তেনেহলে যিবোৰ অবৈধ বাংলাদেশী বা মই বাংলাদেশী বুলি ডাইরেক্ট কৈছো যিবোৰ অবৈধ নাগরিক আছে সেইবোৰ আমাৰ ভাৰতত নাগরিকত্ব লাভ কৰিব। আৰু যদি নাগরিকত্ব লাভ কৰে তেন্তে আপোনালোকে জানিব পাৰিছে যে কি হ'ব অসমত, কি হ'ব আমাৰ ভাৰতত। তো বেছিকৈ অসমত বা নর্থ ইষ্ট ষ্টেটবোৰত আছে, নর্থ ইষ্টৰ ষ্টেটবোৰত বেছিকৈ বাংলাদেশী আছে। সো সেইবাবে আমাৰ অসমত বা নর্থ ইষ্টৰ ষ্টেটবোৰত বেছিকৈ প্ৰভাৱ পৰিব, সেইবাবে আমি অসমে বেছিকৈ প্ৰটেষ্ট কৰাৰ প্ৰয়োজন। কাৰণ আমাৰ কি দশা হ'বলৈ গৈ আছে আপোনালোকে সকলোৱে সেইটো বুজিব পাৰিছে। এতিয়া যদি আমি সকলোৱে যদি আগবাঢ়ি ওলাই নাহোঁ তেন্তে অসমখন বাংলাদেশ হ'বলৈ আৰু বেছিদিন নাই। সো আপোনালোকে আহক, ওলাই আহক, প্ৰটেষ্ট কৰক, কাৰণ আমি প্ৰটেষ্ট কৰিবই লাগিব। আমি আমি খিলঞ্জীয়া হৈ আমাৰ অসমক ৰক্ষা কৰাৰ আমাৰ দায়িত্ব, আমি সেই দায়িত্ব পালন কৰিবই লাগিব। সকলোৱে ওলাই আহক, মাৰ বান্ধি, আৰু ময়ো প্ৰটেষ্ট কৰিছোঁ, ময়ো অপোজ কৰিছোঁ এই বিলখনক। জয় অসম, ধন্যবাদ।